নমস্কাৰ, মই উৎপল। সিদ্ধাৰ্থ ভট্টাচাৰ্যই ৰান্ধি থোৱা ভাত কোনে খালে? কোন ন বিজেপিয়ে ব্যৱসায়িক স্বাৰ্থত কাৰোবাক কিডনেপ কৰি 7 দিন পৰ্যন্ত কোট বান্ধি থলে? কোন ন বিজেপিয়ে গচকিছিল অটল বিহাৰী বাজপেয়ীৰ ফটো? এদিন সিদ্ধাৰ্থ ভট্টাচাৰ্যই বিজেপিলৈ আঠে বেঠে আদৰি অনাসকলেই সিদ্ধাৰ্থৰ বাবে হৈ পৰিল নেকি ডিঙিৰ কাইট? ন বিজেপিৰ বিৰুদ্ধে বিদ্ৰোহৰ নেতৃত্ব ল'ব নেকি প্ৰাক্তন সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্যই? কাৰ প্ৰতি সময়ৰ সকিয়নি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ? তৃতীয়বাৰলৈ পদুম নুফুলিব নেকি ৰাজ্যত? বিৰোধী মহাজোঁট ইণ্ডিয়াক লৈ কেন্দ্ৰীয় বিজেপিৰ নেতৃত্ব সন্দিহান হৈ থকাৰ সময়তে অসমত কোনো এলাপেচাৰ লোকে নহয়, হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বিৰুদ্ধে এইবাৰ মুকলি বিদ্ৰোহত নামিল বিজেপিৰ জ্যেষ্ঠ আৰু প্ৰাক্তন সভাপতি তথা বৰ্তমান পূব গুৱাহাটীৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য। সিদ্ধাৰ্থ ভট্টাচাৰ্য সেইগৰাকী লোক যি এদিন বিজেপি দলত যোগদান কৰাইছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ আঙুলিত ধৰিয়ে বিজেপি পাইছিলহি হিমন্ত বিশ্ব শৰ্মা, আৰু হিমন্ত বিশ্ব শৰ্মাৰ সহযোগী হৈ কংগ্ৰেছৰ পৰা আহিছিল আজি বিজেপিৰ হৰ্তা কৰ্তা পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱা ইত্যাদি, আৰু ক্ৰমাৎ এলাগী হৈ নিশ্চিহ্ন হৈ পৰিল সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ দৰে লোকসকল। এদিন নিজ হাতেৰে গঢ়ি তোলা দলটোৰ ভিতৰতে এতিয়া অস্তিত্বৰ সংকট সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ দৰে জ্যেষ্ঠ নেতা কৰ্মীৰ। হাঁহ সুমুলীয়া হতাশা অৱহেলাৰ বাহিৰে বিজেপিত তেওঁলোকৰ বাবে আৰু একোৱেই নাই। হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালে 2 বছৰ অতিক্ৰম কৰিবলৈ নাপাওঁতেই উজনি নামনি মধ্য সকলোতে বিদ্ৰোহে দেখা দিছে বিজেপিৰ ভিতৰ চৰাত। অভিযোগ একেটাই, গুৰুত্ব নাই পুৰণি বিজেপি নেতা কৰ্মীৰ। আন দলৰ পৰা অহা ন বিজেপিৰ অতপালিত অতিষ্ঠ পুৰণি বিজেপি কৰ্মী, যাৰ বাবে কেইবা ঠাইতো পঞ্চায়ত, পৌৰসভা আৰু জিলা পৰ্যায়ৰ কেইবাগৰাকীও গুৰুত্বপূৰ্ণ নেতাকৰ্মীয়ে বিজেপি দল ত্যাগ কৰে। কিন্তু একেই সময় যেন আসন্ন এইসকল বিজেপি নেতাৰ ক্ষেত্ৰতো। একালৰ বিজেপি বুলিলেই মনলৈ অহা এইসকল বিজেপি নেতা কি সিদ্ধাৰ্থ ভট্টাচাৰ্য, কি ৰাজেন গোহাঁই, কি ৰমেন ডেকা, কি অশোক শৰ্মা, কাৰোৰে দলত এতিয়া অস্তিত্ব নোহোৱা অৱস্থা, যাৰ বাবে কিছু পলমকৈ হ'লেও সংবাদ মাধ্যমৰ সন্মুখত এই সম্পৰ্কত মুখ খুলিলে প্ৰাক্তন সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্যই। সিদ্ধাৰ্থ ভট্টাচাৰ্যই এক প্ৰকাৰ বিদ্ৰোহ ঘোষণা কৰিলে বিজেপিত এতিয়া উঠি ৰজা বহি ৰজা সেইসকল ন বিজেপি নেতা মন্ত্ৰীৰ বিৰুদ্ধে, যাৰ বাবে দলত এতিয়া পদে পদে অসন্মানিত হৈছে এইসকল বিজেপি নেতা। একাংশ নীতি আদৰ্শহীন লোকৰ হাতত দলৰ দায়িত্ব পৰাত ব্যথিত হৈ পৰিছে এতিয়া প্ৰাক্তন সভাপতিগৰাকী। সিদ্ধাৰ্থ ভট্টাচাৰ্যই আজি এই কথাও ক'বলগীয়া হৈ গ'ল যে খোৱা ভাতৰ ৰান্ধনি বহুত, কিন্তু কাৰ প্ৰতি এই কটাক্ষ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ? বেয়া দিনত দল কেনেকৈ চলাইছিলোঁ সেইটো আমাৰ পুৰণি মানুহখিনিয়েহে জানো। এতিয়া খোৱা ভাততো ৰান্ধনি বহুত ওলায়, কিন্তু আমাৰ যিটো অভিজ্ঞতা এই অভিজ্ঞতাটো কিন্তু দলৰ বাবে খুবেই দৰকাৰী। এদিন বিজেপিক বিৰোধিতা কৰা কোন ন বিজেপি আজি বিজেপিৰ ডাঙৰ পদবীধাৰী? কোনে এদিন ভৰিৰে মোহাৰিছিল বাজপেয়ীৰ ফটো? মই যেতিয়া সভাপতি আছিলোঁ তেতিয়া যুৱ কংগ্ৰেছে আহি পেলাই আমাৰ বাজপেয়ী ভৱন, তেতিয়া আমাৰ হেঙৰাবাৰীত আছিল, বাজপেয়ী ভৱন এটেক কৰিব আহিছিল ফিজিকেলি। মানে আমি ফিজিকেলি গৈ পেলাই আমি গোটেই বাজপেয়ী ভৱন ভাঙি দিম। যেতিয়া লোহাৰ গেট বন্ধ কৰি দিয়া হৈছিলে আৰু আমি ভিতৰত আছোঁ, তেওঁলোকে বাহিৰত একেবাৰে উত্তাল পৰিস্থিতি কৰিছে, আজিও ভিডিঅ' ক্লিপ আছে। তাতে এগৰাকী নেতাই অটল বিহাৰী বাজপেয়ীৰ ফটো নমাই পেলাই ভৰিৰে গুৰিয়াই থকা আজিও আছে। আপোনালোকৰ পুৰণি আৰ্কাইভত যাওক, আপোনালোকে আৰ্কাইভত গ'লে পাব। সেই ব্যক্তিয়ে যেতিয়া দেখোঁ যে আজি আহি পেলাই বহুত ডাঙৰ কিবা এটা পদবী লৈ ল'লে, সেই মানুহে আহি পেলাই যেতিয়া ব্যৱসায়িক স্বাৰ্থত কোনোবা মানুহক কিডনেপ কৰি পেলাই 7 দিন বান্ধি থৈ দিব, তেতিয়া আমাৰ নিচিনা পুৰণি আমি যিবোৰ মানুহে কোনো প্ৰলোভনত ভুল নগৈ, আমি কোনো কংগ্ৰেছ কৰা নাই, কোনো অন্য দল কৰা নাই, বিজেপিয়ে কৰিছোঁ। আৰু বিজেপি যদি কৰিছোঁ, যেতিয়া বিজেপি কৰিছিলোঁ তেতিয়া সকলোৱে হাঁহে। ক্ষোভিত সিদ্ধাৰ্থ ভট্টাচাৰ্যই সময়ৰ সকিয়নিও জনালে সেই ন বিজেপিক। অসমৰ ৰাজনৈতিক ইতিহাস যদি চায় আপোনালোকে, আপোনালোকে দেখিব এসময়ত আই ওলাওঁতে চাকি জ্বলোৱা ব্যক্তিক পৰৱৰ্তী খুব কম সময়ৰ ভিতৰতে কিন্তু ৰাইজে থুথুৱাইছিলে। ৰাজনীতি আৰু সময়ৰ চক্ৰ সমানে নচলে। ইয়াৰ পাছত আৰু লুকাই নাথাকিল বিজেপিত ন বিজেপি আৰু পুৰণি বিজেপিৰ সংঘাত। এদিন দলৰ জ্যেষ্ঠ নেতাক ভৰি ধুৱাই দিয়া কাৰোবাৰটো যে কাৰোবাৰ ৰাজনৈতিক উত্থানৰ মাত্ৰ এটা অচিলাহে আছিল, সেয়া এতিয়া জল জল পটপট হৈ পৰিল। প্ৰশ্ন হয়, তৃতীয়বাৰৰ বাবে ৰাজ্যত পদুম ফুলিবলৈ নিদিব নেকি এইসকল জ্যেষ্ঠ বিজেপি নেতাই, বা দলত ন বিজেপি হটাও অভিযান আৰম্ভ কৰিব নেকি এইসকল জ্যেষ্ঠ নেতাই? সিদ্ধাৰ্থ ভট্টাচাৰ্যই দিলে নেকি তাৰেই ইংগিত?